স্বাভাবিকভাবে এক নিন্দনীয় ঘটনা দুঃখদ ঘটনা ওড়িশা এক রাজ্য এটি অন্য রাজ্য তুলনায় আমার ক্রাইম রেট ভাবে কম থাকে এবং আমার পুলিশ অধিকারী মানে নিষ্ঠার সহিত কাম করিবার বহু নজির কিন্তু এভি এক মহিলা বিধের অফেন্স বা ক্রাইম যে গ্রাজুয়ালি বড়ুচি এক চিন্তাজনক বিষয় তাৰ ভিতৰত পুনি দেখন্তু এই পাৰ্টিকুলাৰ যদি আমি কয় এতিয়া জনে পুলিচকৰ্মী মধ্যক্ত পুলিচ কৰ্মীক গোটেই আচৰণবিধি স্বতন্ত্ৰ অঁ যিদিন পুলিচ বিভাগে জইন কৰবল হৈ থাকোঁ বা সেইপৰিণ্টেণ্ডেণ্ট পুলিচ ৰাকে আই পি এছ অফিচৰ হৈ থাকোঁ গোটেই আচৰণবিধি সেই প্ৰথমে আচৰণ সংহিটা গোটেই পুলিচৰ অঁ পুলিচৰ ব্যৱহাৰ কথা বত্তা চালিচলন সামাজিক ৰীতি নীতি এই চবুগুড়ক তুমি ট্ৰেনিং দিয়া যায় পুলিচ অফিচৰ বা পুলিচ কৰ্মচাৰী সমাজৰে ৰাষ্ট্ৰৰে যোনবি কাম কৰো না কাংকি তাৰ আচৰণ ব্যৱহাৰ কথা বাৰ্তা এই চবুৰে গোটেই শাীনতা ৰব এক নিষ্ঠা ৰক দায়িত্ববোধ ৰহিব নিদৰ্শন ভাঙি চলিব কথা কিন্তু যদি তা ভিতর কোশে পুলিশ কর্মচারী এভিয়া এক জঘন্য অপরাধের সম্পৃক্ত তাঁর আসুচি তাহলে নিশ্চিত কহিবি এ পুলিশ বিভাগ নিশ্চিতভাবে নিন্দনীয় ঘটনা রাজ্য পুলিশ নিদনীয় ঘটনা এবং এ ভা কর্মচারী দৃঢ় এবং